মই এটা রাস্তার মাজত উপস্থিত আছো আপুনি কিন্তু ধৰিব নোৱাৰিব এটো রাস্তা নে এখন নদী আৰু মূৰ হৈতে কেগৰমান ব্যক্তি উপস্থিত আছে যেটো যথেষ্ট অসুবিধাত ভুগিছে তেওঁলোক গুৱাহাটী মহানগৰৰ বানপানী সমস্যা কৃত্ৰিম বানপানী সমস্যা নতুন নহয় পূৰ্বতে বহু ধৰণৰ ঘটনা ঘটি গৈছে যোৱা 4 দিন পূৰ্বে যে অবিনাশ সরকাৰ জি মিত্ৰ বা অবিনাশ সরকাৰ জেনেৰে এটা নলাত পৰি মিত্ৰ হৈছিল সেই কণমানি শিশুটি জেনেৰে মিত্ৰ হৈছিল তেনেকুৱা ঘটনা যেতিয়া পুনৰাবৃত্তি নহয় তাৰ বাবে কিন্তু যথেষ্ট ব্যৱস্থা বৰ্তমান লোৱা দেখা পোৱা গৈছে মই বৰ্তমান উপস্থিত আছো মতে এটা বিশেষ পথত আৰু নন্দন পথত সৰু মতে নন্দন পথত মই উপস্থিত আছো মোৰ সতীৰ্থই দেখুৱাইছে যথেষ্ট পানী ইয়াতে একাঠুলৈকে পানী হৈছিল যেতিয়া গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানপানীৰ সমস্যা দেখা দিছিল প্ৰতি বছৰে এনেদৰে পানী হয় আৰু যদি আপুনি মন কৰে ছাইডতে নলা আছে যিসমূহ ডাঙৰ ডাঙৰ নলাত পৰি লোকৰ মৃত্যু হৈছিল বিভিন্ন লোকৰ মৃত্যু হোৱাৰ নজিৰ আছে তেনেদৰে ছাইডত নলা আছে যদি আপুনি এই পথেৰে অতিক্ৰম কৰে বা এই পথেৰে যাত্ৰা কৰে তেতিয়াহ'লে আপুনি কিন্তু যথেষ্ট সাৱধান হৈ যাত্ৰা কৰিব লাগিব কিয়নো কাষত নলা আছে আৰু সেই নলাত যদি আপুনি পৰে তেতিয়াহ'লে আপোনাৰ মৃত্যু অনিবাৰ্য আমি পৰৱৰ্তী প্ৰতিবেদনসমূহ দেখুৱাই যাবলৈ যত্ন কৰিম আমি পোনপটীয়াকৈ তেওঁলোকৰ সৈতে কথা পাতিম গাঁওবাসী আছে অঞ্চলবাসী আছে আমি দাদা আপোনাৰ ওচৰলৈ আছোঁ পোনপটীয়াকৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে দীৰ্ঘদিনীয়া এটা সমস্যা গুৱাহাটীৰ সমস্যা বানপানীৰ সমস্যা নতুন নহয় তাতে এই নন্দন পথৰ এনেকুৱা ধৰণৰ যি বানপানীৰ সমস্যা কি ক'ব বিচাৰিব আজিৰ দিনটোত কম আৰু কি আজিতো বহুত দিনৰ পৰা আমি কৈয়ে আছোঁ এনেকৈ বা নিউজ চেনেল আহি আছে আমাৰ কথা আমি কৈয়ে আছোঁ কৈ থকাৰ পিছতো গভৰ্ণমেণ্টে কৰিছে পাম্প দুটামান দিছে বা পাইপলাইনটো অলপ চাফ ক্লিন কৰিছে কৰিলে এইটো আমাৰ কাৰণে যথেষ্ট নহয় পানী আমি তেওঁলোকে টেম্পৰাৰী যিটো লৈ যায় আছে লৈ গ'লেও আমাৰ পানী ইয়াত একাঠু একদিনীয়া পানী থাকে গোটেই বছৰে থাকে গতিকে আমি বহুত মানে বেয়া অৱস্থাত চলি আছোঁ আমাৰ ল'ৰা ছোৱালী স্কুল যোৱা কলেজ যোৱা সেইবিলাক বহুত ডিষ্টাৰ্ব হৈ গৈছে চাকৰিত যোৱা মানুহ আছে বহুতৰ ভাড়াঘৰো আছে এই ভাড়াঘৰ মানুহে খালী কৰি গুচি গৈ আছে গতিকে ইয়াত পৰ আৰু কি ক'ম আমি মানে চলিব নোৱাৰা হৈছোঁ আৰু বহুত দুৰ্ভোগ ভুগি আছোঁ আমি অঞ্চলবাসী আছে আমি তেওঁলোকৰ সৈতেও ভাষ্য ল'বলৈ যত্ন কৰিম তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম দাদা যিহেতু চাৰিদিন পূৰ্বে বিগত চাৰিদিন পূৰ্বে দেখা পোৱা গৈছিল যে গুৱাহাটীৰ জ্যোতিনগৰতে শোকাবহ ঘটনা সংঘটিত হৈছিল এটা নলাত পৰি এজন কিশোৰৰ মৃত্যু হৈছিল এজন কণমানিৰ মৃত্যু হৈছিল ইয়াতো তেনেকুৱা ধৰণৰ নলা আছে তেনেকুৱা ঘটনা ঘটিব পাৰে ভগৱানে নকৰক তেনেকুৱা ঘটনা ঘটিব পাৰে কেনেকুৱা ধৰণৰ বৰ্তমানেও দেখা পোৱা গৈছে যথেষ্ট পানীৰ চাইডত নলাখিনি দেখা পোৱা নাযায় কি ক'ব বিচাৰিব সেই ঘটনাৰ ঘটনা নঘটা বুলি ক'লে ভুল হ'ব আমাৰ বাইদেউৰ ঘৰত কাম কৰে হেল্পাৰ এগৰাকী তেওঁ এই ৱালৰ ওপৰেদি পানী খচি যাতে যাব নালাগে গৈ আছিল পিছল খাই নলাত পৰি এক বুকুলৈকে পানী তলত সোমায় ভাগ্য ভাল তেওঁ বয়সস্থ 30 আছিল কিন্তু যদি সেইটো যদি শিশু এগৰাকী হ'লে হয় সেই যদি শিশু এজন হ'লে বা এজন যদি সৰু বয়সে ল'ৰা ছোৱালীজনী কোনোবা হ'লে হয় তেওঁৰ অৱস্থাটো আপুনি নিশ্চয় ভাবি চাব পাৰে কি অৱস্থা হ'ব পাৰে মই বেলেগ নকওঁ আজি কিছুদিন পূৰ্বে পানীৰ বাবে মই মোৰ ল'ৰা ছোৱালী মোৰ খোলহালিৰ ঘৰত থ'ব লগা হৈছে ঘৰত কোনো নাছিল এৰাতিৰ বাবে ঘৰত কোনো নাছিল আমাৰ নেক্সট দিনা পুৱা আহি পিনে মই দেখা পাওঁ মোৰ ঘৰৰ তলা ভাঙি চোৰে সমস্ত সম্পত্তি সোণা গহনা চব লুটি লৈ গৈছে মই পুলিচৰ ইমাৰ্জেঞ্চি নম্বৰ ডায়েল কৰি কমপ্লেইনো দিলোঁ পুলিচো আহিল কিন্তু পুলিচ আহি এই ৰাস্তাত ইমানখিনি পানী আছে পুলিচৰ গাড়ী নুসুমায় এতিয়া পুলিচে তদন্ত কৰিবৰ কাৰণে ক্ৰাইম চিনত যাব নোৱাৰিলে এনেকুৱা এটা অৱস্থা ইয়াতে যথেষ্টখিনি আপোনাৰ বয়সস্থ মানুহ আছে তেওঁলোকৰ যদি ৰাতি কিবা কাৰণে যদি ইমাৰ্জেঞ্চি চাপ'জ কাৰোবাৰ ষ্ট্ৰ'ক হ'ল কাৰোবাৰ যদি হাৰ্ট এটেক হ'ল সেই মানুহখিনিক আপোনাৰ নিবৰ কাৰণে এম্বুলেঞ্চ আহিব নোৱাৰিব এইটো অৱস্থা আমি নকওঁ যে চৰকাৰে কৰা নাই চৰকাৰে কৰি আছে ষ্টেপছ যথেষ্টখিনি লৈছেও কিন্তু সেইখিনি ষ্টেপছ চাফিচিয়েণ্ট নহয় কাৰণ কি মে মাহৰ পৰা কণ্টিনিউৱাছ আমি এইখিনি জেগাত পানীত ফাঁচি আছোঁ পানীৰ পাম্প দিছে আপোনালোকে দেখা পাইছে আজিও দুটা পাম্প আপোনাৰ কাম কৰি আছে কিন্তু পাম্পটো চাফিচিয়েণ্ট নহয় পাম্পটো চাফিচিয়েণ্ট কিহৰ কাৰণে নহয় যোৱা তেওঁলোকে আপোনাৰ ধৰক অফিচত কাম কৰে অফিচ আৱাৰত আহে অফিচ আৱাৰ যেতিয়া শেষ হয় পাম্পিং কম শেষ কৰি গুচি যায় পানীটো উলিয়াই দিয়া ব্যৱস্থাটো সেই লিমিটেড পিৰিয়ডৰ কাৰণে কিন্তু অহা ব্যৱস্থাটোতো আপোনাৰ বন্ধ নহয় কণ্টিনিউৱাছ পানী আহি আছে ওপৰৰ পৰা পানী আহি আছে নলাৰ পানী আহি আছে সেইফালৰ পৰাও পানী আহি আছে আমাৰ ইয়াতে সেইকাৰণে কোনো যিটো নেচাৰেল যোনটো ফ্ল'টো নেচাৰেল ফ্ল'টো আমাৰ পাইপলাইনৰ ইফালেদি আজি আমি ইয়াতে 85ৰ পৰা আছোঁ 85ৰ পৰা আমি দেখা পাইছোঁ পাইপলাইনৰ থ্ৰুদি পানীটো নেচাৰেলি ওলাই যায় বাহিনী নদীত পৰে সেইটো কমপ্লিটলি বন্ধ হৈ আছে পাইপলাইনটো চাফা কৰিব আগতে জি এম চিয়ে চাফা কৰিছিল
অইল হেতু কমপ্লিটলি সাফা করব বন্ধ করে দিছে, তার ফল যুক্ত মাটি জমা হয় পাইপলাইনের লেভেলটা আমার নলার লেভেলের উপর গুছি গেছে, ন্যাচারেল ফ্লোটা বন্ধ হয়ে গেছে। এতিয়া আমি রিসেন্টলি আজি কেমামানের শুনে আছো যে একটা নলার একটা প্রপোজেল একটা লৈছে গভর্নমেন্টে বাহিনী নদীলৈকে, কিন্তু সেইটো গভর্নমেন্টের টেবুলতে আজি আজি ইমান দিনে পড়ে থাকা বলে আমি শুনা পাইছো। যেতিয়ালৈকে ন্যাচারেল ফ্লোটা আমার ইয়াতে ক্রিয়েট করব নয়, যেটা ন্যাচারেলি পানি ওলাই যাওয়ার ব্যবস্থা করব নয়, আমি এনেকা করে পানিত থাকবে। সে মানে বারে বারে এটাই অনুরোধ করেছো মুখ্যমন্ত্রী ডাঙরিয়া, আপনি এই ক্ষেত্রে একটা নিজা করে আপনি চাওক যাতে আমার এই মানুষখিনি এই দুর্দশারপা যাতে উদ্ধার হব পারে। এগারী বাইদেউ আছে, বাইদেউর ওসলে যাম, বাইদেউর সঙ্গে কথা পাতিম, যেহেতু যথেষ্ট অসুবিধা হয় বাইদেউ, আপনার নিশ্চয় ঘরতে লড়ি আছে, এনেদরে অহা যাওয়া করবলে স্কুলীয় শিক্ষার্থী সকল অহা যাওয়া করবলে যথেষ্ট অসুবিধা হয়। প্রায় 200 মিটার জোড়া একটা রাস্তা, যথেষ্ট দীঘল রাস্তা, যথেষ্ট ব্যক্তি আছে, বহুতো ঘর আছে, কেনকা ধরনের অসুবিধা বর্তমান কি করব বিচার? কেনেকুৱা অসুবিধা বুলি কবলৈ হ'লে বেয়াই লাগে, কাৰণ দেখিয়ে আছে কেনেকুৱা অসুবিধা হৈছে ল'ৰা ছোৱালী স্কুল। এতিয়া বৰ্তমান 1 তাৰিখৰ পৰা গৰম বন্ধ দিছে বুলি অকণমান মাক দেউতাকবিলাকে সকাহ পাইছে, কিন্তু ইয়াৰ বাহিৰেওতো অফিচলৈ যোৱা মানুহ আছে, বেমাৰী আছে, অসুখীয়া মানুহ আছে, এম্বুলেঞ্চ এখনৰ ভিতৰত সোমাব নোৱাৰে, পুলিচৰ মানুহ আহিলে ইমাৰ্জেঞ্চিত আহিব নোৱাৰে, চাপ'জ কাৰোবাৰ ঘৰত জুই লাগিলে ফায়াৰ ব্ৰিগেড কেনেকৈ আহিব, কিমান ডাঙৰ ডাঙৰ ঘটনা। আৰু আজি দাদাই অলপ আগতে কৈছে এজন আমাৰ ঘৰত হেল্পাৰ এগৰাকী আহিছে, আহি পেলাই নলাৰ ওপৰেদি আহোঁতে এই ড্ৰেইনটোত পৰি গ'ল, ড্ৰেইনটোত পৰি তাৰ ইমান মানুহলৈকে মানে পানী সোমাই গ'ল, বোকাত কক বোকাই আছে মানুহজনী। সেইটো জায়গা যদি একটা সরু লড়া একটা হলেন তো কি হলহেন? আমি বিচারি সরকারের মানুষ আছে, জি এম ডি এর মানুষ আছে, সাফা করবলে মানুষ লগাইছে, পাম্প লগাইছে, সেইটো আমি সমাধান নহয়। সেইটো আমি বারে বারে কয়ে আছো, আমাক অয়েলর মানুষ লাগে, অয়েলর মানুষ আহি যেটু পাইপলাইন আছে আগরপা যেটু পানির ফ্লোটো গই আসে সেই ফ্লোটো আমার ক্লিয়ার করে দিব লাগে, তেতিয়া আমার এই সমস্যাটার সমাধান হবই। আর এই বস্তুটিকে আমি মুখ্যমন্ত্রী ডাঙরিয়াক আমি অবগত করব বিচারিছো আপনার নিউজ 18-র থ্রুয়েদি। গতি যদি আপনাদের সহায় করে আমাক এই সহায় করক যাতে মুখ্যমন্ত্রী ডাঙরিয়ার কানত এই কথাটো পড়ে, সরুমতিয়া 9 নম্বর বাইলেনের রাইজ সকলে যিখিনি ভুক্তভোগী রাইজ সকল আজি মাহ মাহ ধরে ভুগি আছে, ইয়াত NDRF নাও খুঁজিলেও নাও দিব নয়, আমি দুই ভরি দুই নাও হয়েছো, নাও নাপাও, ইফালেও নাপাও, সিফালেও নাপাও, কারণ আমার এটা নাও বলে এই পানি নহয়, ও তাহলে নাও হবলে আর পানি হবলে আমি রব লাগবে, তেতিয়াহলে আপনাদের পানিখিনিকে জয় দিয়ক। আর একটা কথা, আপনাদের কৃষ্ণনগরের যে ঘটনা এইমাত্র ঘটি গেছে, সেই ঘটনাটা হওয়ালেকে কোনোবা রখি আছে নাকি? তাৰমানে বৰমুৰিয়া সকল যদি সেই ঘটনাটো হবলে রখি আছে, তেতিয়াহলে আমিও রখি থাকিব লাগবে, তেনেকুৱা একটা ঘটনা ঘটক তেতিয়াহে চকুত পৰিব যে হয় বিপদ বিপদ হব মানে এই এরিয়াত। আর এই বিপদ হওয়ার আগতে আমি সজাগ হয়েছো ইয়ার রাইজ সকল, আমি সজাগ হয়ে মাত মাতিছো গোটে রাইজ সকল একত্রিত হয়ে পেলায় আমি রাইজর কারণে বিচারিছো সহায় এটা, যেহেতু ইয়াত হাজার জন ভোটার আছে, এই ভোটার এই রাইজ সকলে আপনাদের জিকাইছে, আপনাদের জানো কিবা এটা দায়িত্ব নাই এই রাইজ সকলের কারণে কিবা এটা করাটো? আমি এইটো কব বিচাৰা নাই, তেওঁলোকে কৰা নাই, সঁচা কথা কব গলে ৰাতিপুৱাৰ পৰা জি এম ডি এৰ মানুহ আহিছে দেখা দিছে, আমি পইণ্টত আহিব বিচাৰিছোঁ যে আমাক লাগে অইলৰ মানুহখিনিয়ে অইলৰ যিটো পাইপলাইন, আপোনালোকে অলপ আগত গৈ দেখিব অইলৰ মানুহে পাইপলাইনটো পাইপ বহাই খান্দি গোটেই মাটি দি ব্লক কৰি পেলাইছে, যার ফলত এই পানিটো যাব নোৱাৰি বন্ধ হৈ গৈছে, আর সেই পানিটোৱে আজি মাহ মাহ ধৰি এই বাইলেনত সোমাই আছে। গতি এই সমস্যাটো সমাধান কৰিব পাৰিব একমাত্র পাইপলাইনৰ অইলৰ বিষয়ববীয়া সকলে, তেওঁলোকৰ মুৰব্বীৰ মানুহ নাহে কোনো, আজিলৈকে আমি দেখা নাই, অকল জি এম চি জি এম ডিৰ মানুহ আহিছে। গতি যিসকল মানুহ আহিলে এই কামটো হয় তেওঁলোকক পঠাওক চৰকাৰে, গতি এই বিষয়টো লৈ পেলাই চি এম ছাৰে যাতে অইলৰ লগত কথা পাতে, আমি সেইটোহে বিচাৰিছো। চি এম ছাৰে চি এম ছাৰৰ মানুহ অশোক সিংগাল ডাঙৰীয়াও আহিছিলে, তেওঁ আহি চাই গল, আজি ৰাতিপুৱা ডি চি ছাৰো আহিছে, নারায়ণ ডেকাও আহিছে, তেওঁলোকে আহিও ইমান দিনে এইখিনি সমাধান তেওঁলোক আহিয়ে থাকে, কিন্তু সমস্যার সমাধান হৈছে জানো? দেখিছে ন আপোনালোকে সমাধানটো হোৱা নাই। আমি বিচাৰিছো তেওঁলোকে অইলৰ লগত গৈ পেলাই কথা পাতক, অইলৰ বৰমুৰিয়াসকলক আনক, এই সমাধানটো অইলৰ মানুহ আৰু আমাৰ অসম গভৰ্ণমেণ্টে মিলিহে সমাধান কৰিব পাৰিব। আমাৰ ৰাইজে সেইটোৱে আহ্বান জনাইছে, অইলৰ মানুহখিনিক যাতে আমাৰ চি এম ছাৰে ৰিকুৱেষ্ট কৰে বা যেনেকৈয়ে নকৰক তেখেতে যাতে আমাৰ এই প্ৰব্লেমটো বা সমস্যাৰ সমাধান কৰিবলৈ অইলৰ মানুহৰ লগত যাতে মিটিং বহায় আমাক এই পৰিত্ৰাণ এটা দিয়ে। আৰু ধন্যবাদ জ্ঞাপন করছো, মোক সতীর্থ ইতিমধ্যে দেখাই আছে, এতিয়াও বর্তমানে একাথুলৈকে পানি ইয়াত হওয়া পরিলক্ষিত হয়েছে, আর এই সমস্যা নতুন নহয়, পূর্ব তেনে ধরনের সমস্যা হয়েছে। ইতিমধ্যে কৈছে যে যিসকল গুৱাহাটী পৌর নিগম বা আন আন যিসমূহ বিষয়ববীয়াসকল আছে, বিষয়ববীয়াসকল ইয়ালে আহিছে, কিন্তু তেওঁলোকৰ এই সমস্যা সমাধান হওয়া পরিলক্ষিত হওয়া নাই, যেহেতু সাইডত নলা আছে, ডাঙর ডাঙর নলা আছে, যিসকল ছাত্র ছাত্রী আহে এইফালেদি বা স্কুললৈ যিসকল ছাত্র ছাত্রী যায় বা যিসকল বয়সস্থ লোকসকল যায়, যথেষ্ট তেওঁলোকে অসুবিধার সন্মুখীন হয়েছে। আমি আৰু কথা পাতিবলৈ যত্ন যদি এবার আপনার ওসরলে আছো, ইতিমধ্যে যথেষ্ট লোক আহিছে, বরমুরিয়াসকল আহিছে, গুৱাহাটী পৌর নিগমের লোকসকল আহিছে, বিষয়ববীয়াসকল আহিছে, কিন্তু বর্তমানেও এই সমস্যার সফল হওয়া নাই বা সমস্যা শেষ হওয়া নাই, কি কব বিচার শেষত? সেইটোয়ে আমার আগর ব্যক্তিগত যে কলে যে আমার অয়েল পাইপলাইন তো মেইন
প্ৰবলেম হৈছে এটা আজি ঠিক আছে আজি জিএমডিএ নয়ন ডেকা দাদাক দেখিছোঁ মই ৰাতিপুৱা হয় গধূলি হয় কৰি আছে যথেষ্ট কৰিছে ট্ৰাই নকওঁ যে নাই কৰা বুলি কিন্তু অইল পাইপলাইনৰ লগত সেই কৰ্ডিনেশ্যনটো কৰিব পৰা নাই মেইন প্ৰব্লেমটো এইটো হৈছে এতিয়া যদি আজি ষ্টেট গভৰ্ণমেণ্টে এতিয়া ষ্টেট গভৰ্ণমেণ্টৰ এজন মানুহে কৰিব পাৰিব আমাৰ হ'ল চি এম ছাৰ চিএম ছাৰে হাতত বস্তুটো ল'লে ডেফিনেটলি তেওঁ কৰিব পাৰিব আৰু মই জাষ্ট আপোনালোকে দেখা পাব এটা ফুটেজ দেখাইছোঁ এই ফটো দুখনমান আনিছোঁ মই যিটো আপোনাৰ অইল পাইপলাইনটো আমাৰ যিটো টুৱাৰ্ডছ আপোনাৰ বাহিনী নদী সেইফালে পানী এটা ওলাই যাব পাৰে কিন্তু অইলে গোটেই এইখিনি আপোনাৰ ব্লক কৰি ৰাখি দিছে তাত সিহঁত তেওঁলোকে আপোনাৰ গেছৰ পাইপলাইন বহা হেৰি কৰিবৰ কাৰণে জে চি বি লগাব পাৰে কিন্তু আমাক বা জি এম ডিএক হেৰি নকৰে পাৰ্মিশ্যন নিদিয়ে যে তাত বেলেগ হেৰি কৰিব পাৰে খান্দিবৰ কাৰণে তো অইলে যদি এইখিনি আমাৰ লগত কোঅৰ্ডিনেশ্যন কৰি দিয়ে বা কোঅপাৰেশ্যন কৰে কৰি পেলাই যদি এইখিনি বস্তু খালী কৰি দিয়ে তেতিয়াহ'লে আমাৰ এই পানীৰ সমস্যাটো আমি ভাবোঁ সমাধান হ'ব তো সেইকাৰণে আমাৰ এটাই ৰিকুৱেষ্ট গভৰ্ণমেণ্টলৈ যে এইখিনি বস্তু অকণমান ওপৰৰ পৰা প্ৰেছাৰ দিয়ক দি পেলাই অইলৰ লগত কোঅৰ্ডিনেশ্যন কৰক কৰি পেলাই এইটো এটলিষ্ট আমাৰ কাৰণে এইখিনি সুবিধাখিনি কৰি দিয়ক দুই তিনিদিনৰ পূৰ্বে জ্যোতিনগৰত এক শোকাবহ ঘটনা সংঘটিত হ'ল তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'লে ৰৈ আছে নেকি প্ৰশাসন বা কি তেনেকুৱা ধৰণৰ ঘটনা পুনৰাবৃত্তি নহওক কি ক'ব বিচাৰিব সেইটো এতিয়া আপোনাক যেনেকৈ ক'লে যে মানুহগৰাকী ইয়াত পৰিছিলে এতিয়া যদি কোনোবা ষ্টুডেণ্ট এতিয়া আজি মই ৰাতিপুৱা গধূলি দেখা পাওঁ যে আমাৰ যিবিলাক স্কুলত পঢ়ি থকা হাতত আপোনাৰ জোতাযোৰ লৈ পেলাই এনেকৈ পাৰ হৈ গুচি যায় ইয়াত এয়া আমাৰ দেশৰ ভৱিষ্যত আমি কওঁ ন ইয়ংষ্টাৰটো আমাৰ দেশৰ আপকামিং এটা জেনেৰেশ্যন হয় আপকামিং ভৱিষ্যত হয় দেশৰ ভৱিষ্যত হাতত দুটা লৈ পেলাই গৈছে তাতকৈ লাজৰ কথা কি আছে গভৰ্ণমেণ্টৰ কাৰণে গভৰ্ণমেণ্ট মানে মই চিধা কৈছোঁ আপোনাক গোটেই গভৰ্ণমেণ্টৰ চবৰ কাৰণে কৈছোঁ মই যে এইটো এটা ইয়াতকৈ লাজৰ কথা কি আছে যে আজি আমাৰ যিটো আপকামিং জেনেৰেশ্যন হয় হাতত জোতা লৈ পেলাই স্কুললৈ ওলাই যাবলগীয়া হৈছে আৰু আমি চবেই ইয়াত যিমান মানুহ আছে চবখিনিয়ে আমি এই গভৰ্ণমেণ্টখনকে ভোট দিছোঁ ভোট দি পেলাই আমি জিকাইছোঁ গভৰ্ণমেণ্টখনকে তো সেইকাৰণে এই বস্তুখিনি আমি ক'ব বিচাৰিছোঁ যে এইটো আমাক ৰিকুৱেষ্ট থাকিলে আমাৰ চি এম ছাৰ বোলে ৰিকুৱেষ্ট থাকিলে তেওঁৱে কৰিব পাৰিব বেলেগ কোনেও কৰিব নোৱাৰে ইয়াত তেওঁলোকে ৰিকুৱেষ্ট থাকিলে অইলৰ লগত বহক বহি পেলাই এটা জইণ্ট চলিউশ্যন উলিয়াওক উলিয়াই পেলাই এইখিনি চাফা কৰাই আমাৰ পানীটোৰ ৰিজলিউশ্যনটো দিয়ক এয়া হৈছে স্মাৰ্ট চিটি গুৱাহাটী মহানগৰ অকল গুৱাহাটী মহানগৰ এইখিনি ঠাই নহয় গুৱাহাটী মহানগৰ এনেধৰণৰ বিভিন্ন ঠাই আছে আমি পৰৱৰ্তী সময়ত দেখুৱাই যাবলৈ যত্ন কৰিম আমি ইতিমধ্যে কৈছোঁ যে জ্যোতিনগৰৰ নিচিনা ঘটনা যাতে পুনৰাবৃত্তি নহয় তাৰ প্ৰতি চৰকাৰ সজাগ হ'বৰ হ'ল যে গুৱাহাটী পৌৰ নিগম আৰু এনেকুৱা ধৰণৰ যাতে পুনৰাবৃত্তি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক চৰকাৰে